হেল্ল' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ যোগেদি গৰুহাৰ বিষৰ চিকিৎসা হাউ টু কিয়ৰ হিল পেইন তাৰ বিষয়ে আলোচনা কৰিম। বন্ধুসকল, এনেকুৱা বহুত মানুহ আছে যে ৰাতিপুৱা বিচনাৰ পৰা উঠাৰ লগে লগে এই গৰুহাটো মাটিত দিব নোৱাৰে, তেওঁলোকৰ পচন্দ বিষ হয়। চ' বন্ধুসকল, আজি আমি এই সকলোখিনি কথা আলোচনা কৰিম যে এই গৰুহাৰ বিষ আপোনালোকে 7 দিনত কেনেকৈ ঠিক কৰিব পাৰিব। আপোনালোকৰ যদি পৰিয়ালৰ বা আপুনি নিজে যদি এই গৰুহাৰ বিষৰ সমস্যাত ভুগি আছে তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব। বন্ধুসকল, এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে এই গৰুহাৰ বিষ আমি কেনেকৈ প্ৰিভেণ্ট কৰিব পাৰিম, কেনেকৈ আমি নোহোৱাকৈ ৰাখিব পাৰিম, আৰু লগতে এই গৰুহাৰ বিষৰ কাৰণে কি কি টেষ্ট কৰিব লাগিব, আৰু লগতে আমি এই কথাও জানিম যে এই গৰুহাৰ বিষ যাতে আপোনালোকে প্ৰিভেণ্ট কৰিব পাৰে তাৰ কাৰণে কি কি এক্সাৰচাইজ কৰিব লাগিব, সেই কথাখিনি আলোচনা কৰিম। আৰু লগতে আলোচনা কৰিম ট্ৰিটমেণ্ট প্ৰচিডিউৰ, কি কি ঔষধ খাব লাগিব, কেনেকুৱা ধৰণে আপোনালোকে এই গৰুহাৰ বিষটো মেনেজ কৰিব পাৰিব, আৰু লগতে বিভিন্ন ধৰণৰ কথাৰ কথা আলোচনা কৰিম। বন্ধুসকল, এই গৰুহাৰ বিষটো আচলতে কি বস্তু, ক'ত কেনেকৈ বিষ হয়, এইখিনি একেবাৰে চিম্পুল ভাষাত মই আপোনালোকক বুজাই দিয়াৰ কাৰণে চেষ্টা কৰিম। চ' বন্ধুসকল, এই গৰুহাৰ বিষ যদি আপোনাৰ হৈ আছে কি কি টেষ্ট কৰিব আপোনালোকে লাগিব, সেইখিনি কথা কোৱাৰ লগে লগে মই বন্ধুসকল এই গৰুহাৰ বিষৰ বস্তুটোনো কি মই আপোনালোকক অকণমান বুজাই দিয়াৰ কাৰণে চেষ্টা কৰোঁ। বন্ধুসকল, আমাৰ ভৰিৰ যে তলুৱাখন আছে, আপোনালোকে এই ফিটাৰ দৰে যে পিকচাৰটোত বস্তুবিলাক দেখিছে, প্লেণ্টাৰ ফেচিয়া বুলি কয়, এই বস্তুটো থাকে। আৰু এইবিলাকে কি কাম কৰে যে আমাৰ ভৰিখনক কুচনৰ দৰে কাম কৰে। আমি বহিবলৈ বা শুবলৈ যিবিলাক কুচন ব্যৱহাৰ কৰোঁ, যাতে গাদ্দিৰ দৰে স্পঞ্জৰ দৰে বস্তু যে থাকে, সেইবিলাকৰ কামবিলাক এই প্লেণ্টাৰ ফেচিয়াবিলাকে সেই কাম কৰে। আমাৰ গোটেই শৰীৰৰ ভিৰবিলাক এই তলুৱাখনেই লয়। গতিকে এই তলুৱাখনে যাতে আমাৰ হাড্ডিবিলাকত যাতে কষ্ট নহয়, এই স্পঞ্জৰ দৰে এই প্লেণ্টাৰ ফেচিয়াই কাম কৰে। চ' কেতিয়াবা কি হয়, এই প্লেণ্টাৰ যিটো ফেচিয়া থাকে ইয়াতে যদি ইনজিঅ'ৰ হৈ যায় বা বিভিন্ন কাৰণত কিছুমান ফেক্টৰ থাকে, পি ফেক্টৰ বুলি কোৱা হয়, সেই ফেক্টৰবিলাক যেতিয়া বাঢ়ি যাব তেতিয়া আমাৰ এই সমস্যাবিলাক হয়। বিশেষকৈ ৰাতিপুৱাৰ সময়ত কি হয়, সেই ফেক্টৰবিলাক কি হয় ৰিলিজ হৈ পেলাই আমাৰ গুড়াত জমা হৈ থাকে, আৰু আমি ৰাতিপুৱা সেয়ে তৎক্ষণাত আমি ভৰিখন তলত দিব নোৱাৰোঁ, বা অকণমান খোজ কঢ়াৰ পিছত যেতিয়া ব্লাড ছাপ্লাই হ'ব সেই পি ফেক্টৰবিলাক গুচি যায়, যাৰ কাৰণে আমি খোজ কাঢ়িব পাৰোঁ। চ' সবিশেষ আপোনালোকৰ লগত আলোচনা কৰিম। বুলি ক'ল মেইন কথা হ'ল, যদি আপুনি ডায়েবেটিছত ভুগি আছে তেনেহ'লে চুগাৰৰ পৰীক্ষাটো আপোনালোকে নিশ্চয় কৰিব, কাৰণ হয়তো ডায়েবেটিছৰ কাৰণে এই সমস্যাটো হ'ব পাৰে। যদি কাৰোবাৰ থাইৰয়ডৰ প্ৰব্লেম থাকে তেতিয়াও হ'ব পাৰে, সেয়ে আপোনালোকে থাইৰয়ডৰ টেষ্ট TSH লেভেলটো কৰিব। আৰু লগতে ইউৰিক এচিড বেছিকৈ বাঢ়ি গ'লেও আমাৰ এই গুড়াৰ বিষৰ সমস্যাবিলাক হ'ব পাৰে, সেয়ে আপোনালোকে ইউৰিক এচিড টেষ্টটো কৰিব। আৰু লগতে এখন এক্সৰেও আপোনাক কৰিব। যদি এই টেষ্টকেইটা ঠিকেই আছে তেনেহ'লে আপোনালোকে এক্সৰে এখন কৰিব। ব্লাডৰ টেষ্টত যদি ঠিকেই আছে, ডায়েবেটিছ নাই, থাইৰয়ড নাই, ইউৰিক এচিড নাই, তেনেহ'লে এক্সৰে এখন কৰিব। কাৰণ কেতিয়াবা কি হয়, মই আপোনালোকক এটা পিকচাৰ দেখুৱাই দিছোঁ যে এই এক্সৰে পিকচাৰটো, কেতিয়াবা কি হয়, আমাৰ এই ভৰিৰ তলুৱাৰ যি হাড়ৰ টুকুৰাটো থাকে, সৰু কিছুমান টুকুৰা বাঢ়ি যায়, যাৰ কাৰণে কি হয় এই জোংবিলাক যে থাকে, খোজ কাঢ়িলে মাংসবিলাকে জোঙত হান খাই থাকে, যাৰ কাৰণে আমাৰ বহুত বিষ হয়। সেয়ে এক্সৰে এখন কৰি চাব। টেষ্টবিলাক কৰাৰ পিছত যদি ঠিকে থাকে এক্সৰে এখন কৰিব। চ' এইবিলাক কাৰণতো বিষাব পাৰে। যদি এই জোংটো যদি আমাৰ মাংসত লাগি যায়, খোজ কাঢ়াৰ লগে লগে মাংসবিলাক তাতে লাগি যাব, প্ৰচণ্ড বিষ হ'ব। চ' সেই কাৰণতো হ'ব পাৰে। চ' আপোনালোকে এই পৰীক্ষাখিনি কৰিব লাগিব যে ডায়েবেটিছ আছে নে নাই, থাইৰয়ড আছে নে নাই, ইউৰিক এচিড আছে নে, এই পৰীক্ষাবিলাক আপোনালোকে কৰিব লাগিব। যদি নাই, আপোনালোকে এক্সৰে এখন কৰক। এক্সৰেওতো ঠিকেই আছে, তেনেহ'লে তাৰপিছত কি মেনেজ কৰিব লাগিব মই গোটেইখিনি কথা আপোনালোকক কৈ আছোঁ। চ' আপোনালোকে এইবাৰ আমি ট্ৰিটমেণ্ট প্ৰচিডিউৰৰ কথাবিলাক আলোচনা কৰিম যে কেনেকৈ ট্ৰিটমেণ্ট কৰিব। মেইন কথা হ'ল যে 40ৰ পৰা 60 বছৰ এইখিনি বয়সৰ ভিতৰত মানুহৰ এই গুড়াৰ বিষৰ সমস্যাটো বেছিকৈ হয়, আৰু এইটোও দেখা গৈছে যে মহিলাৰ এই সমস্যাটো বেছিকৈ হোৱা দেখা গৈছে। মেডিকেলে এইবিলাক পৰীক্ষা নিৰীক্ষা কৰি দেখা গৈছে যে মহিলাবিলাকে এই সমস্যাত বেছিকৈ ভোগে। চ' আমি বন্ধুসকল মেইন কৰিব লগা কি আছে যে যদি আপোনাৰ এই ব্লাড টেষ্টবিলাক, মই আগত যে ক'লোঁ ব্লাড টেষ্টবিলাক যদি ঠিকে আছে, এক্সৰেও ঠিকে আছে, তেনেহ'লে যদি এনেই গুড়াৰ বিষ হৈ থাকে তেনেহ'লে আপোনালোকে যিমান পাৰে 1 নম্বৰ ৰেষ্ট লোৱাৰ কাৰণে চেষ্টা কৰিব। ৰেষ্ট কৰিলে আপোনালোকৰ এই সমস্যাবিলাক ঠিক হৈ যাব। কিছুমান এনেকুৱা মানুহ আছে যিবিলাক তেওঁলোকে যিকোনো সময়তে থিয় হৈ কাম কৰিব লাগে, বা খুব টান ঠাইত তেওঁলোকে খোজ কাঢ়ি পেলাই কামবিলাক কৰিব লাগে, সেইবিলাক কাৰণত হ'ব পাৰে। বা খেলুৱৈবিলাকে যিবিলাক টেবুল টেনিছ বা অন্য খেল খেলায়, তেওঁলোকে দৌৰি থাকিব লাগে, গতিকে এই ভৰিৰ তলুৱাবিলাকত তেওঁলোকৰ জোৰ পৰে, যাৰ কাৰণে তেওঁলোকৰ এই সমস্যাবিলাক হ'ব পাৰে। গতিকে তেওঁলোকে ৰেষ্ট ল'ব লাগিব। ৰেষ্ট কৰিলে আপোনালোকৰ ঠিক হৈ যাব। আৰু ইয়াৰ লগতে আপোনালোকে আইচ বটল যিটো থাকে এটা এক্সাৰচাইজ বন্ধুসকল, কেনেকুৱা যে যদি গুড়াৰ বিষ হৈ আছে আপোনালোকে কি কৰিব যে এটা আইনাৰ বটল বন্ধুসকল, গ্লাছৰ বটলত আপোনালোকে পানী সোমাই সেইটো আইচ কৰিব। আইচ কৰি পেলাই, বৰফ কৰি পেলাই আপোনালোকে ভৰিৰ তলুৱাৰে কি কৰিব, আপোনালোকে এই ভৰিৰ তলুৱাত ৰাখি এনেকৈ অলপ জোৰকৈ হেঁচি পেলাই এনেকৈ আপোনালোকে এক্সাৰচাইজটো কৰিব। আইচ বটল যিটো এক্সাৰচাইজ, এইটো কৰিলেও কিন্তু বহুতো সমস্যাৰ পৰা, বহুতো এই গুড়াৰ বিষৰ পৰা বহুতেই ৰিলিফ পায়। আৰু বহুত যদি বিষ থাকে তেনেহ'লে আপোনালোকে এণ্টি ইনফ্লেমেটৰী ড্ৰাগ যেনে আইবুপ্ৰফেন টেবলেট এইটো আপোনালোকে খাব পাৰে। বহুত নহয়, ক'ৰবাত কেতিয়াবা এটা দুটা আপোনালোকে খাব পাৰে। ফেমটেক 40 টেবলেট এটাৰ লগত এই ব্ৰুফেন 400 টেবলেট এটা আপোনালোকে খাই দিব পাৰে। এইটো খালেও আপোনালোকৰ বিষবিলাক কিছু পৰিমাণে আপোনালোকৰ কমি যাব। আৰু লগতে ৱৰ্ক মডিফিকেশ্যন, মই যে ক'লোঁ কাম যদি এনেকুৱা আপোনালোকে কাম
কৰে য'ত ভৰিৰ তলুৱাই বহুত কষ্ট পায় সেইবিলাক কাম আপোনালোকে এৰিব লাগিব নহ'লে আপোনালোকৰ বিষ হ'ব আৰু ইয়াৰ লগতে আপোনালোকে কি কৰিব পাৰিব এক্সাৰচাইজ সেইখিনি কৰক মই যে ক'লোঁ টেবলেট কেইটা কৰক এই আইচ বটল টেকনিকটো কৰক আৰু লগতে কেইটামান এক্সাৰচাইজ আছে এই এক্সাৰচাইজ কৰিলেও আপোনালোকৰ গুড়াৰ বিষৰ পৰা খুব ধুনীয়াকৈ মোটামুটি 5-6 দিন বা 7 দিনৰ ভিতৰত গুড়া বিষৰ পৰা আঁতৰি থাকিব পাৰিব গুড়াৰ বিষ আপোনালোকৰ কম হৈ যাব সেইটো হ'ল যে বিচনাত আপোনালোকে এনেকৈ আপোনালোকে শুব শুই পেলাই ভৰিখন কোচাই পেলাই কি কয় ভৰিখন এনেকৈ লৈ পেলাই আপোনালোকৰ এই আঙুলিবিলাক যে আছে ভৰিৰ আঙুলিৰে এই কাপোৰখন ভৰিৰ কাপোৰখন এনেকৈ আঙুলিৰে আপোনালোকে কোচাই আনাৰ এটা এক্সাৰচাইজ কৰিব এনেকৈ 5 মিনিটমান যদি কৰে গুড়াৰ তলত অৰ্থাৎ ভৰিৰ তলুৱাখন আপোনালোকৰ এক্সাৰচাইজ হ'ব মাংসপেশীবিলাক আপোনালোকৰ খুব ফিট হ'ব যাৰ কাৰণে গুড়াৰ বিষ আপোনালোকৰ কমি যাব ইয়াৰ পিছত অন্য এটা এক্সাৰচাইজ হ'ল এইটো কাপোৰ এখনেৰে আপোনালোকে কি কৰিব ভৰিখন এনেকৈ জোৰকৈ টানিব অলপ জোৰকৈ আৰু এই হাত দুখনেৰে জোৰকৈ টানিব আৰু ভৰিখনেৰে সেই কাপোৰখনত প্ৰেছাৰ দিব ভৰিখনেৰে প্ৰেছাৰ দিব আৰু কাপোৰখনেৰে টানিব তেনেকুৱা কৰিলেও আপোনালোকৰ সেই ভৰিৰ মাংসপেশীবিলাক ভাল এক্সাৰচাইজ হয় ষ্ট্ৰেছ এক্সাৰচাইজ বুলি কোৱা হয় ইয়াক এই ষ্ট্ৰেছ এক্সাৰচাইজ কৰিলেও আপোনালোকৰ এই গুড়াৰ বিষৰ সমস্যাৰ পৰা আপোনালোকে বহুখিনি আপোনালোকে উপশম পাব বা ভাল হৈ যাব এই হিল পেইনৰ ট্ৰিটমেণ্টৰ কথা কৈ থাকোঁতে বন্ধুসকল এটা কথা বহুত গুৰুত্বপূৰ্ণ আপোনালোকে মনত ৰাখিব যে আপুনি কি চেণ্ডেল বা জোতা পিন্ধিছে এই জোতা বা চেণ্ডেলৰ কাৰণেও কিন্তু আপোনালোকৰ এই গুড়াৰ বিষ হ'ব পাৰে যদি আপোনালোকৰ চেণ্ডেলযোৰ বা জোতাযোৰৰ যিটো চোল থাকে সেইটো যদি খুব টাইট হয় তেনেহ'লে খোজ কাঢ়োঁতে বা অন্য কাম কৰোঁতে আপোনালোকৰ এই ভৰিৰ তলুৱাখনে কিন্তু কষ্ট পায় সেই বন্ধুসকল আপোনালোকে যিমান পাৰে খুব চফ্ট স্পঞ্জৰ আপোনালোকে জোতা বা চেণ্ডেল বা স্পঞ্জ থকা সেইবিলাক আপোনালোকে পিন্ধাৰ কাৰণে চেষ্টা কৰিব তেতিয়া আপোনালোকৰ এই হিলটোৱে আপোনালোকৰ ভৰিৰ তলুৱাখনে কষ্ট নাপাব আৰু ইয়াৰ লগতে যদি অলৰেডি আপোনালোকে ভুগি আছে বা ভোগাও নাই আপোনালোকে অনলাইন এটা বস্তু কিনিব পায় সেইটো হ'ল চিলিকন কুশ্যন মই যে ক'লোঁ যে আমাৰ ভৰিৰ তলুৱাখনে কুশ্যনৰ দৰে কাম কৰে গতিকে যাতে কষ্ট নাপায় আপোনালোকে এই চিলিকন কুশ্যন অনলাইন অৰ্ডাৰ দি কিনিব পায় আপোনালোকে কি কৰিব জোতা বা চেণ্ডেলত এইটো ফিটিং কৰি এইটো পিন্ধাৰ কাৰণে চেষ্টা কৰিব তেতিয়া আপোনালোকৰ গুড়াটো কিন্তু কষ্ট নাপায় আৰু অলৰেডি যদি আপোনালোকে এই গুড়াৰ বিষত ভুগি আছে আপোনালোকে নিশ্চয় এইটো কিনি আনি এইটো পিন্ধিব তেতিয়া বহুখিনি বিষৰ পৰা আপোনালোকে উপশম পাব আৰু লগতে মই ওপৰত যিখিনি ক'লোঁ সেইখিনি আপোনালোকে নিজেই কৰক আপোনালোকে এই গুড়াৰ বিষ 7 দিনত 100% ঠিক হৈ যাব ইয়াৰ পিছত হ'ল বন্ধুসকল ওপৰৰ এই যিখিনি মই ট্ৰিটমেণ্টৰ কথা ক'লোঁ এইখিনিত যদি ঠিক নহয় এইখিনি আপোনালোকে নিজে কৰিব পাৰিব গতিকে এইখিনিত প্ৰায় 90% মানুহৰ কিন্তু এইখিনিতে ঠিক হৈ যায় 6-7 দিনৰ ভিতৰত এইখিনিতে ঠিক হয় কিন্তু এইখিনিত যদি আপোনালোকৰ ঠিক নহয় তেনেহ'লে আপোনালোকে এই 5 নম্বৰ ইনজেকশ্যন ল'ব লাগিব ট্ৰাইএমচিনলন ইনজেকশ্যন আপোনালোকৰ গুড়াত ল'ব লাগিব পাৰে এমাহ বা 2 মাহ বা 3 মাহৰ মূৰত আকৌ এটা লৈ পেলাই 3 মাহ মূৰত আকৌ এটা ল'ব লাগিব পাৰে কিছুমানৰ এটাতে ঠিক হৈ যায় আৰু ইনজেকশ্যনটো কিন্তু আপোনালোকে নিজেই নোৱাৰিব এজন চিকিৎসকৰ সহায়তে আপোনালোকে এই ইনজেকশ্যনটো ল'ব লাগিব এইখিনি ল'লে আপোনালোকৰ ওপৰখিনি কাম নিদিলে ইনজেকশ্যনটো ল'ব লাগিব ইনজেকশ্যনটো ল'লে প্ৰায় 99% মানুহৰ এইখিনিতে ঠিক হৈ যায় লগতে আৰু এটা ইনজেকশ্যন আছে PRP প্লেটলেট ৰিচ প্লাজমা এই ইনজেকশ্যন দিলেও বহুতো উপশম পোৱা যায় সাধাৰণতে তৎক্ষণাত ভাল নহয় এই PRP দিলে তৎক্ষণাত ভাল নহয় কিন্তু লং টাইম এটা ভাল ইফেক্ট পোৱা যায় চ' সেইটোও কৰিব পাৰে আৰু এই ইনজেকশ্যনতো যদি কাম নহয় তেনেহ'লে লাষ্ট অপশ্যন হ'ল চাৰ্জাৰী আপোনালোকে কি কৰিব লাগিব অপাৰেশ্যন কৰিব লাগিব সাধাৰণতে যিটো আমাৰ কেমেৰাৰে চাই পেলাই অপাৰেশ্যন কৰে সেই অপাৰেশ্যনৰ কি কৰিব লাগিব এই হেৰিটো প্লেণ্টাৰ যিটো ফেচিয়া থাকে ফেচিয়াটো ৰিলিজ কৰি দিয়া হয় বা চিম্পুল যদি কোৱা যায় এই ফেচিয়াটো কাটি পেলাই ৰিলিজ কৰি দিয়া হয় তেতিয়া ইয়াৰ ওপৰত ষ্ট্ৰেছ নপৰে আৰু তেনেকৈ মানুহজনক ভাল হৈ যায় চ' এইটো হ'ল লাষ্ট অপশ্যন লাষ্ট শেষত এইটো কৰা হয় ওপৰখিনি কিন্তু প্ৰথমতে কৰি চোৱা হয় চ' বন্ধুসকল এই গুৰুহাৰ বিষ অৰ্থাৎ হিল পেইন কেনেকৈ চিকিৎসা কৰিব লাগে মই খুব সহজ ভাষাৰে গোটেইখিনি কথা কোৱাৰ কাৰণে চেষ্টা কৰিলোঁ ভাল খাদ্য খাওক ভালকৈ এক্সাৰচাইজ কৰক ভালকৈ থাকক এনেকুৱা কৰিলে কিন্তু হিল পেইনৰ পৰা আপোনালোকে আঁতৰি থাকিব পাৰিব মই যিখিনি কথা ইয়াত ক'লোঁ আপোনালোকৰ নিশ্চয় লাভ হ'ব বন্ধুসকল যদি এই ভিডিঅ'টোত আপোনালোকে কিছু লাভ হোৱা যেন ভাবে তেনেহ'লে এই ভিডিঅ'টোত এটা লাইক নিশ্চয় দিব আৰু যদি আপুনি আমাৰ এই চেনেল ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি থৈ দিয়ক কাৰণ মেডিকেল ৰিলেটেড এনেকুৱা ধৰণৰ কথা মই সদায় দি থকাৰ কাৰণে চেষ্টা কৰোঁ থেংক ইউ